পূজাপতৰত লক্ষীমপুৰৰ যুৱকে এটকাও নিদিয়াকৈ পালে এখন স্কুটি। এখন স্কুটি কিনি লক্ষীমপুৰৰ এজন যুৱকে উপহাৰ হিচাপে লাভ কৰিলে অন্য এখন স্কুটি। মই এখন স্কুটি ল'বলৈ আহিছিলোঁ, এক্টিভা 125, লগত মই এখন ফ্ৰী পালোঁ, মীৰ হণ্ডাৰ বাৰীৰ লগত ফ্ৰী পালোঁ। এইটো পূজা গিফ্ট বুলিয়ে ধৰিব পাৰি আৰু, এতিয়া পূজা গিফ্টে আৰু, এতিয়া এখন ল'বলৈ আহিছিলোঁ। হয়, স্কুটি পাই আনন্দত আত্মহাৰা যুৱকজন নাই, বিৰাট ভাল লাগিছে পাই। এতিয়াতো মই আশা কৰাই নাছিলোঁ যে পাম বুলি, তথাপিও মানে কপালত আছে বুলি পালোঁ আৰু। এতিয়া যেতিয়া স্কেচ কৰিছিলে আপুনি, তেতিয়া কি ওলাব বুলি ভাবিছিল? তেতিয়া মই ভাবিছিলোঁ আপোনাৰ আইৰণ বা ইলেক্ট্ৰিক কেটেল বা আৰু বহুত বিভিন্ন বহুত কিবা কিবি আছে, সেইখিনি ওলাব বুলি ভাবিছিলোঁ। মই আশা কৰা নাছিলোঁ যে আৰু এখন এক্টিভা ওলাব বুলি, ভবাই নাছিলোঁ, নাই ভবাই নাছিলোঁ মই। এতিয়া বিৰাট ভাল লাগিছে আৰু এখন পালোঁ যেতিয়া। যুৱকজনে এতিয়া বায়েকক পূজাৰ উপহাৰ দিব লক্ষীমপুৰ মীৰ হণ্ডাৰ পৰা লাভ কৰা স্কুটিখন। কি কৰিম বুলি আছে, এখন ঘৰত মানুহ আছে না? ঘৰততো তেনেকৈ মানুহ নাই, এতিয়া চাওঁ কি কৰোঁ, চলাব বাইদেউ চলাব আৰু। ঘৰত বাইদেউ আছে? অঁ। এতিয়া মানে আপুনি আপোনাৰ কাৰণে স্কুটি ল'বলৈ আহি বাইদেউ কাৰণে আপোনাৰ কাৰণে দুইটাৰ কাৰণে লৈ যাব পাৰি? হয়, যেতিয়া মানে এখন স্কুটি ল'ব আহিছিলোঁ আৰু এখন ফ্ৰীয়ে ওলালে আৰু। মইতো এখন পালোৱেই, আপোনালোকে আহক আৰু আপোনালোকেও এখন এনেকৈ এটাৰ লগত এটা ফ্ৰী লৈ যাব পাৰিব, মোৰ নিচিনাকৈ আপোনালোকেও লৈ যাব পাৰিব। লক্ষীমপুৰ মীৰ হণ্ডাত বাইক স্কুটি ক্ৰয় কৰি এতিয়া বহুলোকে লাভ কৰিছে এতিয়া বহু আকৰ্ষণীয় উপহাৰ। মই স্কুটি এক্টিভা 125 হণ্ডা। এতিয়া লগত কি গিফ্ট পালে? মই এটা ট্ৰলি বেগ পাইছোঁ। ট্ৰলি বেগ? হয়। আপুনি ভাবিছিলে স্কুটিখন লাগিব বুলি ভাবিছিলে? মই আগত কৈছিলোঁ ৰিচিপশ্যনত যে মই স্কুটিখন পাম, কিন্তু মই এটা মিছ কৰিলোঁ। মই খাবলৈ গ'লোঁ, প্ৰথম যিটো OTP গ'লে মই সেইটোৱে দিব নোৱাৰিলোঁ, সেই OTPটোত মই পাই গ'লোঁ। এইটো পালে আছিল, মই কৈছোঁ, হাঁহিছে তেখেতে, অঁ বোলে এইটো পাই গ'ল আগত, মোৰ আগৰজনে পাইছে। হয়, মানে ইয়াত এতিয়া যে গিফ্টবিলাক দি আছে সঁচাকৈ দি আছে? সঁচা, এইটো মোক কুপন দিছে, নিৰ্দিষ্ট তাৰিখত ডেটত মাতিব অথৰিটিয়ে, গতিকে আহিম বুলি ভাবিছোঁ, গিফ্টো ল'ম। গিফ্টৰ ঘৰৰ ফটো মাৰিছে আপোনালোকে দেখিছে, গতিকে হয় গিফ্ট এইটো। আৰু কাষ্টমাৰক এইটোৱে ক'ব বিচাৰিছোঁ যে চাওক, হণ্ডা এনেকুৱা এটা ব্ৰেণ্ড হয়, হণ্ডাই কেতিয়াও কাকো নঠগে, ঠিক আছে? আমি হণ্ডাৰ লগত কাম কৰি আছোঁ, আমি যিটো কৰোঁ কওঁ সেইটো কৰোঁৱে। আমি স্কুটাৰ দিম বুলি কৈছোঁ, বাইক দিম বুলি কৈছোঁ, আমি দিম। কিন্তু কথাটো এনেকুৱা হ'ল, 800 মানুহে ল'ব, তাৰ ভিতৰতো চবেই লোৱাটো পচিবল নহয়। কিন্তু এচুৱৰ্ড হিচাপে আমি যি গিফ্ট দিছোঁ সেইটোতো ৰাইজে লৈ গৈ আছে ডেইলি। আজি আৰু এজন দাদাই পালে ডাঙৰ ট্ৰলি বেগ পালে, ঠিক তেনেকৈ গেছ ষ্টভ কিবাকিবি ঢেৰ পাইছে। আৰু আপোনাৰ ধৰক নেক্সট যিখিনি কাষ্টমাৰ আহিব তেওঁলোকৰ কাৰণে একে সুবিধাই আছে। আৰু আমাৰ এই অফাৰটো আপোনাৰ চলিব 30 নৱেম্বৰলৈকে চলিব। 30 নৱেম্বৰলৈকে আমাৰ ইয়াত যিমানখিনি কাষ্টমাৰ আহিব চবেই এচুৱেড গিফ্ট ল'ব পাৰিব। আৰু তাৰ যাৰ ভাগ্যত যেনেকুৱা আছে, এক্টিভা আছে যদি এক্টিভা ল'ব পাৰিব, বাইক আছে যদি বাইক ল'ব পাৰিব, সেইটো নিজৰ কপালৰ কথা। এওঁ আজি নিজেও ভবা নাই যে মোৰ এনেকুৱা এখন এক্টিভা এখন পাই যাম বুলি। তেওঁৰ আগত এজনে স্কেচ কৰিছে, তেওঁ ট্ৰলি বেগ পাইছে, নেক্সট তেওঁ স্কেচ কৰিছে, তেওঁ এক্টিভাখন পাই গৈছে। ব্যুৰো ৰিপৰ্ট, লক্ষীমপুৰ টুডে'।